স্নাতকোত্তর অসমীয়া প্রথম ষান্মাসিকর দ্বিতীয় পাঠ্য বিষয় অসমীয়া কবিতার এই বিশেষ আলোচনাটিলৈ আপনাক স্বাগতম জানাইছো। আজি আমি দ্বিতীয় পাঠ্য বিষয় অসমীয়া কবিতার প্রথমটি পাঠ অসমীয়া লোকগীতর অন্য এটি অংশলৈ আগবাঢ়িছো। ইয়া সেয়া হৈছে জিকিৰ, অর্থাৎ আমি গোয়ালপুরের লোকগীতর বিষয়ে পড়িলো, কামরূপী লোকগীতর বিষয়ে পড়িলো, আজি আমি জিকিৰৰ বিষয়ে কিছু কথা পাতিম। এই খণ্ডটির আলোচনার উদ্দেশ্য হৈছে শিক্ষার্থী, অর্থাৎ আপনার জীবর সারথির নাম শীর্ষক জিকিৰটোৰ লগত পরিচিত করা। জিকিৰৰ রচক আজান ফকিৰৰ চমু পরিচয় আগবঢ়া। আজান ফকিরে অসমীয়া ভাষাত সহজ সরলকৈ ইসলাম ধর্মর তত্ত্ব, আদর্শ নীতি আর আল্লাহর মহিমার কথা জিকির গীত সমূহের মাজেদি বর্ণনা করেছে। পাঠত সন্নিবিষ্ট হওয়া জিকির গীতটি তারই উৎকৃষ্ট নিদর্শন। জিকিৰৰ মূল পাঠটিলৈ আমি এতিয়া আগবাঢ়িছো। ঘোষা। জীবর সারথি নাম সৎগুরুক ভেটিবা, আত্মাক চিনিবা, সিজিব দিনরে কাম, অমন পখনক সম্ভালি রাখিবা, কোনোবাই ভাঙিব ধরি, মনের পাঁচ হাতিক ধীরকৈ বান্ধিবা, কলিমা লাহর এজুরি, মনকে বান্ধিবা, মনকে সাতিবা, মনকে নিদিবা লাই, অবুজন মনকে বুজাব নোৱাৰি যেনে গজমুড়ি গায়, মনকে বান্ধিবা, মনকে সাতিবা, মনকে নিদিবা লাই, দুর্জন মনকে বুজাব নোৱাৰি বুজায়ে পাৰ নেপায়, তিনি আঠে বছর মনকে বুজালো জগৰা বনলৈ যায়, জগৰা বনলৈ কেলেই না যায় সৃষ্টি বাঢ়িবর ঠাই, বাহে কিয়ে তিতা গজালি কোমল খাওঁতে মাধুরী ভাল, কুকুরার ডিমাতে পানি ঢল ঢল তাতে কুকুরার আল, জারে কোমল সরগরে রোদ ঘামরে কোমল বা, মাতৃর গর্ভত দহ মাহ নরকত পণ্ডিতে বিচারি চা, জুয়ে কোমলাবর লাহে লয়ে পানি কোমলাবর মাটি, নামরে কোমল ভকতরে বচন ধরিলে অমূলক আটি, এইনো বরে ঘর কেলে হাজিলা শুবলৈ নুজুরে পাতি, গাঁরে গিয়াতি চপাই মাতি আনি ললা বাড়ি চুকত মাতি, কাপে কাপে তোলা ডিঙিত শিলিখা কঁকালত পিন্ধিলা লোং, যাবর বেলিকা ললা কিয়ে নাম তললৈ মূরকৈ গুণ। এতিয়া আমি জিকিৰৰ বৈশিষ্ট্যনো কি, আমি সেই বিষয়লৈ আহিছো। সাহিত্যর দিকর পৰা জিকিৰ সমূহ গীতি কবিতার শারীত পেলাব পাৰি। ইয়ার ভাব ভাষা বিষয়বস্তু সকলো দিকর পৰা গীতিধর্মী। জিকিৰৰ আন এটা বৈশিষ্ট্য হল ইয়ার ভাষা। আজান ফকিরে জনসমাজের লোকভাষা জিকিৰত ব্যবহার করেছিল। জিকিৰৰ ছন্দসজ্জা মন কৰিবলগীয়া। আজান ফকিরর জিকিৰ সমূহ দুলৰি ছবি আর পদছন্দ রচিত, অর্থাৎ তেওঁৰ জিকিৰ সমূহ এই তিনিটা ছন্দত আমি প্রয়োগ দেখা পাওঁ। আজান ফকিরর জিকিৰ সমূহৰ বিষয়বস্তু আধ্যাত্মিক ৰখেৰে জীবন চালনের এক মিশ্রণ। উজাপালি পরিবেশন পদ্ধতির সৈতে জিকিৰৰ পরিবেশনের শৈলীর কিছু মিল দেখা যায়। অসমীয়া জিকিৰ গীতবোৰৰ বিষয়বস্তু অনুসৰি ঘাইকৈ তিনিটা ভাগত ভগাব পাৰি। ইসলাম ধর্মর বিষয়ে অনভিজ্ঞ সাধারণ মুসলমানক ইসলাম ধর্মর মূল আদর্শ, রীতি নীতি আদির বিষয়ে দীক্ষা দিবর বা শিক্ষা দিবর রচনা করা গীত। ইসলাম ধর্মর বুৎপত্তি থকা লোকসকলের মাজত দার্শনিক চর্চা, আধ্যাত্মিক ধারণা আর রহস্যবাদর জ্ঞান দিবর কারণে রচনা করা গীত। এইখিনি হৈছে জিকির গীত রচনার উদ্দেশ্য আর তার যিখিনি তার যেটো মহত্ব সেইখিনি কথা আমি ইয়াতে গম পাওঁ। আর আছে ইয়ার যে অসমীয়া দেহ বিচার গীতর সমধর্মী গীত হৈছে এই জিকির গীত সমূহ। এইবোৰ গীতত দেহতত্ত্ব, দেহ আর আত্মার সম্পর্ক, দেহ তথা সংসারের অনিত্যতা আদির কথা সোঁৱৰাই দি সহজ পথলে আহিবলৈ আহ্বান জনোৱা হয়। পিছে আটাইবোৰ জিকিৰৰ উদ্দেশ্য হৈছে আল্লাৰ একত্ব প্রকাশ করা আর গুরুর ওসর আত্মসমর্পণের মাজেদি মুক্তি লাভ করা। গতি এই যে মুক্তি লাভর ধারণা,
ইয়াত আমি গম পাল, ইয়াত আমি যেতিয়া আমি অলপ আগতে যিটো জিকিৰ গীতৰ বিষয়ে আমি যিখিনি কথা ক'লোঁ, মূল পাঠৰ কথালৈ আমি যেতিয়া আহোঁ, তাত আপোনালোকে দেখিব যে তাত এটা যেন এটা তাত এটা ধৰ্মনিৰপেক্ষ ভাৱ আছে। এতিয়া যিটো আধ্যাত্মিক যিটো চেতনা যে মুক্তিৰ কথা কৈছে, আমাৰ এই পঞ্চভূতৰে নিৰ্মিত দেহটো যে তুচ্ছ, আমাৰ এই যিখিনি আমাৰ যিখিনি ব্যৱহাৰিক জীৱনত আমাক ধন সম্পত্তি লাগে, আমাক মাটি বাৰী লাগে, আমাক বহুত কিবা কিবি লাগে, এই বস্তুখিনি আমাৰ মৃত্যুৰ পিছত আমি এই বস্তুবোৰ লৈ নাযাওঁ। আৰু আমি এতিয়া ধুনীয়া ধুনীয়া কাপোৰ পিন্ধো, আমি দামী কাপোৰ পিন্ধো, আমি বহুত খৰচ কৰি আমাৰ ঘৰটো ধুনীয়াকৈ সজাওঁ, কিন্তু আমাৰ মৃত্যুৰ সময়ত কি হয়? আমাৰ এই ধুনীয়া ধুনীয়া আৱৰণবোৰ সেইখিনি খহাই দিয়া হয়। আৰু মৃত্যুৰ সময়ত কি হয় যে যি টুকুৰা কাপোৰেদি হয়তো গাটো মেৰিয়াই দিছিলে, কোনো কোনো ক্ষেত্ৰত হয়তো কোনো কোনো বিশেষ মানে দাহ সংস্কাৰৰ যিটো পদ্ধতি বেলেগ বেলেগ ক্ষেত্ৰত বেলেগ বেলেগ ধৰ্মৰ বেলেগ বেলেগ আছে, আচাৰ নীতি পদ্ধতি আছে, গতিকে সেই মৃতদেহৰ পৰা সেই কাপোৰ যিখন কাপোৰে ঢাকি হয়তো তেওঁক শ্মশানত বা য'ত তেওঁক দেহটো য'ত সৎকাৰ কৰি সেই ঠাইলৈ লৈ গৈছে, সেই কাপোৰখনো গাৰ পৰা গুচাই দিয়া হয়। গতিকে তেওঁ পৃথিৱীলৈ যি ৰূপত আহিছিলে, কি ৰূপত আহে, এটি সন্তান যেতিয়া মাতৃগৰ্ভৰ পৰা যেতিয়া পৃথিৱীলৈ যেতিয়া ওলাই আহে, অৰ্থাৎ যেতিয়া ভূমিষ্ঠ হয়, সেই সন্তানটি নগ্ন হৈ ওলাই আহে, কোনো কাপোৰৰ আৱৰণ নাথাকে, বৰঞ্চ অপৰিষ্কাৰ হৈ থাকে। গতিকে পিছত চাফ চিকুণ কৰি মানে ভালকৈ শিশুটিৰ যত্ন লোৱা হয়। গতিকে আমাৰ মৃত্যু সময়ত আমাৰ একো নাথাকে, আমাৰ দেহৰ আমি যিটো দেহ লৈ আমি ৰূপ বল সজ্জলৈ আমি অহংকাৰ কৰোঁ, সেই বস্তুখিনিও নাথাকে, এটা নিচ্ছল নিষ্প্ৰাণ দেহ একো নাথাকে। আত্মা বুলি আমি যিটো কথা কওঁ, সেই আত্মাও নাই, সেই দেহ অৰ্থাৎ সেই দেহৰূপী সেই সজাটো এৰি আত্মাটো বেলেগ ক'ৰবালৈ গুচি যায়। গতিকে আমাৰ দেহ বিচাৰ গীততো এনেকুৱা ধৰণৰ কিছু কথা আছে, আৰু কোনো কোনো জিকিৰতো আমি দেহ নামৰ সজাটোৰ কথা আমি পাওঁ এনেকুৱা ধৰণৰ। গতিকে আমি জিকিৰৰ মাজেদি এনেকুৱা পৰমাৰ্থিক তত্ত্বৰ কথা, আধ্যাত্মিক, আৰু যে পৃথিৱীত আমি যে আহোঁ, আমাৰ যি ধৰ্মকৰ্ম, আমাৰ যিখিনি কৰ্ম, আমি সৎকৰ্ম কৰিব লাগে। আমাৰ এই পঞ্চভূতৰে নিৰ্মিত দেহটোলৈ আমি বৰ বেছি অহংকাৰ কৰাটো উচিত নহয়, বৰঞ্চ আমি যিখিনি পাৰোঁ আমি সৎকৰ্ম কৰিব লাগে। আৰু আমাৰ দেহটো আমি ভাল কৰ্ম কৰাত, আমাৰ হাত দুখন ভাল কৰ্ম কৰাত, আমাৰ মুখেৰে আমি ভাল কথা ক'ব লাগে, আমাৰ চিন্তা শক্তি দিছে, আমি যাক ঈশ্বৰ বুলি কওঁ, আল্লাহ বুলি কওঁ, গড বুলি কওঁ, সেই পৰম শক্তি আমাক চিন্তা কৰাৰ শক্তি দিছে মানুহক, আৰু সেইকাৰণে মানুহ সৰ্বশ্ৰেষ্ঠ জীৱ, মই আগতেও কৈছোঁ এই বিষয়লৈ। গতিকে আমি সেইকাৰণে তেনেকৈ আমি আগবাঢ়িব লাগে। এতিয়া আমাৰ এই পাঠ্য বিষয়ত সন্নিৱিষ্ট হয় জীৱৰ সাৰথি নাম নামৰ যিটো জিকিৰ, সেই জিকিৰটো আজান ফকীৰৰ দ্বাৰা ৰচিত। এতিয়া আজান ফকীৰনো কি, কোন আজান ফকীৰ কোন? তেওঁ সুদূৰ মক্কাৰ পৰা আহিছিলে আৰু তেওঁ সপ্তদশ শতিকাত অসমলৈ আহিছিল। তেওঁৰ ভাতৃ নবীজানৰ লগত আহিছিল আৰু সেই সময়ছোৱাত আহোম ৰাজপথত আছিল গদাধৰ সিংহ। গতিকে তেওঁ আহি তেওঁ উজনি অসমৰ শিৱসাগৰৰ তেওঁ গড়গাঁৱত তেওঁ থিতাপি লৈছিলে। তেওঁ সেই অঞ্চলৰ তেওঁ প্ৰতিষ্ঠিত সম্ভ্ৰান্ত আহোম পৰিয়ালৰ কন্যাৰ বিবাহ পাশত আবদ্ধ হৈ তেওঁ হাৰে হিমুজে অসমীয়া হৈ গৈছিলে। আৰু তেওঁৰ জিকিৰ গীতসমূহত আমি উজনিৰ মাত কথা পাওঁ, আৰু তাত সেই সময়ছোৱাত যিটো আমাৰ নৱবৈষ্ণৱ ধৰ্ম প্ৰচলিত আছিল, তাৰ যিটো মানৱতাবোধ, তাত এই মানে মানুহৰ প্ৰতি যিটো সমদৃষ্টি, সকলো শ্ৰেণীৰ মানুহৰ প্ৰতি যিটো সমদৃষ্টি, এই কথাসমূহ, এই ভাৱসমূহো কিন্তু আমি জিকিৰসমূহৰ মাজত আমি দেখিবলৈ পাওঁ। গতিকে আজান ফকীৰ তেওঁ সেই জিকিৰ গীতসমূহ ৰচনা কৰিছিল, আৰু ইছলাম ধৰ্মীসকল আজান ফকীৰ অহাৰ আগতেও আছিলে। তেওঁ যেন চুফী সন্ত আছিল আৰু তেওঁ ঐশ্বৰিক গুণসম্পন্ন আছিল বুলি আমি তেওঁৰ বিষয়ে যিখিনি আমি কিতাপ পত্ৰ পাওঁ তাত সেইটো উল্লেখ আছে। এতিয়া তেওঁ সেই সময়ত গড়গাঁৱত আহোম ৰজা গদাধৰ সিংহ আছিল, আৰু তেওঁক
দৰঙী প্ৰজাসকলেও তেওঁৰ সেই যিটো ধৰ্মবাণী, তেওঁ যি হিত যি উপদেশ দিছিলে, হিতোপদেশ দিছিলে, ভাল ভাল কথা কৈছিলে, নীতি নিয়মৰ কথা কৈছিলে, দৰঙী প্ৰজা তেওঁৰ প্ৰতি আকৃষ্ট হৈছিল আৰু তেওঁলোকে তেওঁক বিচাৰিছিল। কিন্তু সেই সময়ছোৱাত দৰঙত যিগৰাকী আহোমৰ তলতীয়া যিগৰাকী বিষয়া আছিল, আহোমে যিগৰাকীক প্ৰতিনিধিত্বমূলক যিগৰাকী বিষয়া আছিল, তেওঁ আছিল ৰূপাই দাধৰা। ৰূপাই দাধৰা অহংকাৰী মানুহ আছিল আৰু তেওঁ আজান ফকীৰৰ সেই জনপ্ৰিয়তা সহ্য কৰিব পৰা নাছিল, আমি তেনেকৈ কিম্বদন্তীত পাইছোঁ। আৰু ফলত কি হৈছে, তেওঁ গদাধৰ সিংহক আজান ফকীৰৰ বিৰুদ্ধে কথা লগাইছিল আৰু ৰজায়ো কিবা কাৰণত আগপাছ নুগুণি আৰু অলপ খা খবৰ নকৰি কি কৰিলে যে তেওঁক চকু কঢ়াৰ, অৰ্থাৎ চকুকেইটা জীয়াই জীয়াই চকুকেইটা উলিয়াই পেলোৱাৰ আদেশ দিছিল আজান ফকীৰক। আজান ফকীৰে তেতিয়া কি কৰিলে, তেওঁক এৱামলা এৱামলা দুটা তেওঁ বিচাৰিলে আৰু তেওঁ ভগৱানৰ নাম ল'লে, অৰ্থাৎ তেওঁ আল্লাৰ নাম লোৱাৰ পিছত এটা আমি কিম্বদন্তীত আমি তেনেকুৱা কাহিনী এটা পাওঁ যে তেওঁ যেতিয়া আল্লাহৰ ওচৰত মুনাজাত কৰিছিলে তেতিয়া তেওঁ চকু দুটা আপোন আপুনি সেই এৱা চৰু দুটাত, এৱা মলা নে এৱা চৰু, সেই তাত সৰি পৰিছিলে আৰু তেওঁ সেই চকুযোৰ দিখৌ নদীৰ পানীত উটাই দিবলৈ আদেশ দিয়া হৈছিল। কিন্তু যেই তেওঁৰ চকুযোৰেই দিখৌ নদীৰ পানীত পৰিল, নদীখন উভতি ববলৈ আৰম্ভ কৰিলে, উভতি বোৱাই নহয় ৰজাৰ এই হোলোংঘৰ, হোলোংঘৰটো কিন্তু তেতিয়া অকণমান বেঁকা হৈ গ'ল, বেঁকা হৈ গ'ল। তেতিয়া ৰজাই তেতিয়া উপলব্ধি হ'ল যে নহয়, এগৰাকী এলাপেচা ব্যক্তি নহয়, তেওঁ নিশ্চয় ঐশ্বৰী গুণসম্পন্ন ব্যক্তি আৰু মই হয়তো ক'ৰবাত কিবা এটা ডাঙৰ অপৰাধ লগালোঁ, অপৰাধ কৰিলোঁ, তেওঁক এনেকৈ শাস্তি দি তেওঁ কি কৰিলে, ৰজাই তেতিয়া তেওঁৰ ওচৰত ক্ষমা, স্বৰ্গদেউ গদাধৰ সিংহ তেওঁৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিলে আৰু তেওঁক সৰাগৰি চাপৰিত, তেওঁ অন্ধ হৈ গ'ল কিন্তু তেওঁক সৰাগৰি চাপৰিত মান সন্মান সহকাৰে তেওঁ তাত থাকিবলৈ আৰু তেওঁক বহুত মাতৃবৃত্তি দি তাতে তেওঁক স্থাপন কৰিলে তেনেকুৱা। গতিকে সেই হৈছে আজান ফকীৰৰ বিষয়ে আমি চমুকৈ আমি ক'লোঁ। এতিয়া এই আমি আকৌ জিকিৰলৈ আমি উভতি আহিছোঁ। এই জিকিৰটোৰ মাজেৰে আজান ফকীৰে শান্তিময় ইছলাম ধৰ্মৰ তাত্ত্বিকতা, প্ৰধান ফৰজ কলিমা, সেই কলিমাৰ মহত্ব আৰু গুৰুত্বৰ কথা কৈছে। ইছলাম শান্তি, সৎ আৰু সদাচাৰৰ ধৰ্ম। ইছলাম ধৰ্মৰ কলিমাৰ মহত্ব লাভ কৰিবলৈ সঁচা গুৰুৰ গুৰুত্ব আৰু তেনে গুৰুক চিনি পোৱা প্ৰয়োজনবোধ বুলি দীক্ষা ল'বলৈ কৈছে। অৰ্থাৎ ইছলাম ধৰ্মত কলিমাৰ যথেষ্ট মহত্ব আছে, গুৰুত্ব আছে আৰু জীৱৰ সাৰথিৰ নাম সৎগুৰুক ভেটিবা, আত্মাকো চিনিবা, সি জীৱ দিনৰে কাম। অৰ্থাৎ কি আছে, সৎগুৰু, সৎগুৰুৰ ওচৰতে প্ৰকৃত সত্যৰ সন্ধান পাব। অৰ্থাৎ আত্মা কি, আমাৰ এই পঞ্চভূতৰে নিৰ্মিত দেহটো সকলো নহয়, আমাক চলাই নিয়া যিটো শক্তি আছে, আমাৰ বিবেচনা শক্তি, সেই যিটোৱে আমাক অহৰহ পৰিচালিত কৰি আছে, সেইটো হৈছে আমাৰ আত্মা, যিয়ে আমাক, আমাৰ যিটো বিবেক, আমি এফালৰ পৰা ক'বলগীয়া আমাৰ বিবেক শক্তিটোৱে আমাৰ আত্মা, আমি তেনেকৈও ক'ব পাৰোঁ। কিন্তু ইয়াত আধ্যাত্মিকতাত আত্মাৰ কিন্তু অৰ্থটো অলপ ভিন্ন হয়। প্ৰকৃত গুৰুৰ জৰিয়তে কলিমাৰ মহত্ব জানিব পাৰি আৰু পাৰ্থিৱ জগতৰ সৎগুৰুৰ সান্নিধ্যতহে আত্মাই বিষয় বাসনাৰ পৰা মুকলি হৈ পৰা আঁতৰি আহি শুদ্ধ পথৰ মাজেদি মুক্তি কেনেকৈ লাভ কৰিব পাৰি সেয়া পথৰ, সেই পথৰ সন্ধান পাব পাৰে। ইছলাম ধৰ্মৰ মূল ভেটি পাঁচটা, সেইকেইটা হৈছে ক্ৰমে কলিমা, নামাজ, ৰোজা, হজ আৰু জাকাত। প্ৰথম কলিমাটো হৈছে লা ইলাল্লাহ ইল্লাহা মুহাম্মাদুৰ ৰসুল উল্লাহ, যাৰ অৰ্থ হৈছে আল্লাহৰ বাহিৰে আন কোনো মামুদ নাই, আৰু হজৰত মহম্মদ আল্লাৰ প্ৰেৰিত ৰসুল। এই কলিমাটোৰ দুটা ভাগত অৰ্থ কৰা হয়। প্ৰথম ভাগটো হৈছে এইটো বিশ্বাস কৰা হয় যে এই সৃষ্টিত যিমানবিলাক কাৰ্য হৈ আছে এই সকলোবিলাক আল্লাৰ দ্বাৰা হৈ আছে আৰু আন কাৰো দ্বাৰা নহয়। দ্বিতীয় ভাগটো হৈছে হজৰত মহম্মদ আল্লাৰ প্ৰেৰিত
পুরুষ আর দেখায় যাওয়া পথ অনুসরণ করে এজন মানুষ ইহজনম আর পরজনমত কৃতকার্য হব পাৰিব। প্রথম কলিমার বাহিরেও আর পাঁচটা কলিমা আর দুটা ঈশান আছে, দ্বিতীয় ভেটি নামাজ। কোরআন শরীফত বহুতবার নামাজ পড়বলে নির্দেশ দিয়া হয়েছে। এজন মুসলমানে কলিমার উপর বিশ্বাস আর পিছত দ্বিতীয় কলি দ্বিতীয় করণীয় কামটো হয়েছে দিনের পাঁচবার নির্ধারিত সময়ত নামাজ পড়া বা আল্লাহর ইবাদত করা। হদিসত আছে এজন মানুষ যেতিয়া নিজ ইচ্ছাৰে জানি বুজি নামাজ নপঢ়ে তেওঁ অমুসলমান হৈ যায়। সেই হিচাবে প্রত্যেক মুসলমানে ফরজ অর্থাৎ বেলি উঠার আগত, তারপর জহর, দুপরিয়া হওয়ার পাছত আসর, আবেলি সময়ত মগরিব, বেলি ডুবার ঠিক পিছত আর ঈশা রাতি হওয়ার পিছত এই পাঁচবিধ নামাজ পড়াটো বাধ্যতামূলক। এইখিনিতে এটু উল্লেখ করা ভাল হব যে বাধ্যতার উপর নির্ভর করে নামাজের বিভিন্ন প্রকার আছে, ফরজ, ওয়াজিব, সুন্নত আর নফল। ফরজ নামাজ সম্পূর্ণরূপে বাধ্যতামূলক, ওয়াজিব নামাজ বাধ্যতামূলক কিন্তু ফরজর সমান নহয়। সুন্নত নামাজের আকৌ দুটা ভাগ আছে, এটা বাধ্যতামূলক কিন্তু ফরজ বা ওয়াজিবর নিচিনা বাধ্যতামূলক নহয়, আর এটা সুন্নত একেবারেই বাধ্যতামূলক নহয়। নফল নামাজ বাধ্যতামূলক নহয়, পড়িলে পুণ্য হয়, নপঢ়িলে পাপ নহয়। ফজরৰ নামাজত দুটা ৰাকাত বাধ্যতামূলক সুন্নত আর দুই ৰাকাত ফরজ। জহৰৰ নামাজত চারি ৰাকাত বাধ্যতামূলক সুন্নত আর চারি ৰাকাত ফরজ আর দুই ৰাকাত বাধ্যতামূলক সুন্নত। আসরৰ নামাজত চারি ৰাকাত বাধ্যতামূলক নোহোৱা সুন্নত আর চারি ৰাকাত ফরজ। মগরিবর নামাজত তিনি ৰাকাত ফরজ, দুই ৰাকাত বাধ্যতামূলক সুন্নত আর দুই ৰাকাত নফল। আর ঈশার নামাজত চারি ৰাকাত বাধ্যতামূলক নোহোৱা সুন্নত, চারি ৰাকাত ফরজ, দুই ৰাকাত বাধ্যতামূলক সুন্নত, তিনি ৰাকাত ওয়াজিব আর দুই ৰাকাত নফল নামাজ পড়ে। প্রত্যেক সময় ফরজ নামাজ সমূহ পূর্বর যিসকল নবী বা আল্লাই প্রেরণ করা পুরুষ তেওঁলোকৰ জীৱনৰ পৰা অনা হৈছে। ইয়াত এই কথাটো উল্লেখ কৰা গুৰুত্বপূৰ্ণ যে ইছলাম ধৰ্মত আদমৰ পৰা আৰম্ভ কৰি যীহুলৈকে সকলোকে একো একোজন আল্লাৰ প্ৰেৰিত পুৰুষ বুলি বিশ্বাস কৰা হয়। হজৰত মহম্মদ আল্লাৰ শেষ নবী বা প্ৰেৰিত পুৰুষ বুলি জনা যায়। তৃতীয় ভেটি হৈছে ৰোজা বা উপবাস কৰা, ৰাতিপুৱা দোকমোকালি হোৱাৰ পূৰ্বে আহাৰ অর্থাৎ চেহেৰি গ্রহণ কৰি সূর্য অস্ত যোৱালৈকে একো নাখায়, সূর্য অস্ত যোৱাৰ পিছত আহাৰ অর্থাৎ ইফতাৰ গ্রহণ কৰা হৈছে ৰোজা বা উপবাস কৰা চৰ্ত। বছৰৰ পাঁচটা দিন বাদ দি প্ৰত্যেক দিনা ৰোজা ৰাখিব পাৰি, কিন্তু আৰবী মাহ ৰমজানত প্রত্যেকজন সক্ষম ব্যক্তিয়ে রোজা রখাটো বাধ্যতামূলক। এই মাহটো ইসলাম ধর্মৰ বৰ পবিত্র বুলি বিশ্বাস কৰা হয়, যিহেতু এই মাহতে কোরআন শরীফ পোন প্রথমবারের বাবে অবতীর্ণ হয়েছিল। রোজার জড়িয়ে প্রত্যেকজন মুসলমান দরিদ্রসকলের দুঃখের সমভাগী হবলৈ কোৱা হৈছে। রোজার জড়িয়ে মানুহক নিজের লোভ, মোহ, কাম, ক্রোধ ইত্যাদির উপর সংযম আনিবলৈ আদেশ দিয়া হৈছে। গতিকে এইখিনি আমার মূল কথা। জিকিরটো আমি জিকিরৰ মূল পাঠটো পঢ়িলোঁ আৰু তাত আমি কলিমা, ৰোজা ইত্যাদি আমি যিখিনি দৰকাৰী কথা আমি উল্লেখ কৰা আছে মূল পাঠত, আৰু সেইখিনি আমি থুলমূল আভাস এটা দিলোঁ। কাৰণ আমি যি ধৰ্মই অনুসৰণ নকৰোঁ কিয়, আমি যেতিয়া বিদ্যায়তনিক দৃষ্টিৰে চাওঁ তাৰ লগত জড়িত কিছুমান আধ্যাত্মিক কথা আমি জনাটো উচিত, আৰু আমাৰ সেই জনাৰ প্ৰতি অনুসন্ধিচ্ছাটো থকাটো উচিত। এতিয়া আমি আহোঁ আলোচনার শেষ ভাগলে। প্রথমে আমি আহো কেইখনমান প্রসঙ্গ পুথির কথালে।
আপোনালোকে কেইখনমান প্ৰসংগ পুথি পালে পঢ়িব। প্ৰথমখন হৈছে লুৎফুৰ ৰহমানৰ সৈয়দ আব্দুল মালিক ৰচনাৱলী পঞ্চম খণ্ড, প্ৰকাশ কৰিছে কস্তুৰী প্ৰকাশন গুৱাহাটী। ইয়াত এই পঞ্চম খণ্ডত সৈয়দ আব্দুল মালিকে ৰচনা কৰা জিকিৰ আৰু জাৰিৰ সম্পৰ্কে তেওঁ যি তত্ত্ববোধৰ আলোচনা বিশ্লেষণ সেইখিনি আছে, সেই কিতাপখন আছে। ইছমাইল হুছেইনে সম্পাদনা কৰা আজান পীৰ আৰু জিকিৰ কিতাপখন প্ৰকাশ কৰিছে চন্দ্ৰপ্ৰকাশ, আৰু চন্দ্ৰপ্ৰকাশ গুৱাহাটীত অৱস্থিত এটা কিতাপঘৰ। এছ এম হুছেইনে সম্পাদনা কৰা অসমীয়া জিকিৰ জাৰি প্ৰকাশ কৰিছে গুৱাহাটীৰ জ্যোতি প্ৰকাশনে। মালিক উদ্দিনৰ চুফিবাদ আৰু অসমীয়া কাব্য প্ৰকাশ কৰিছে কোকৰাঝাৰ জিলা সাহিত্য সভা কোকৰাঝাৰে। এতিয়া আমি প্ৰসংগ পুথিৰ কথা ক'লোঁ, তাৰপিছত আমি যিখিনি পঢ়িলোঁ, চুটি চুটি প্ৰশ্ন কেইটামানৰ কথা আহে। এই প্ৰশ্নখিনি একেবাৰে চুটিও হ'ব পাৰে, নহ'লে দুই তিনি নম্বৰৰো হ'ব পাৰে। আমি প্ৰশ্নখিনি কৈ দিছোঁ। জিকিৰৰ স্ৰষ্টা কোন, তেওঁৰ বিষয়ে চমুকৈ লিখক। আমাৰ মূল পাঠ্যপুথিত এই বিষয়ে আছে, আপোনালোকে তাৰ পৰা পঢ়িলে উত্তৰটো লিখিবলৈ সহজ হ'ব। আধ্যাত্মিক গীত হিচাপে জিকিৰৰ চমু আলোচনা আগবঢ়াওক। আমি এইখিনি আলোচনাত ক'লোৱেই আপোনালোকক, মূল কিতাপতো ভালেখিনি কথা আছে, সেইখিনি জুকিয়াই লৈ প্ৰশ্নৰ নম্বৰ অনুসৰি আপোনালোকে উত্তৰ দিবলৈ চেষ্টা কৰিব। আৰু এটা শেষৰ প্ৰশ্ন, অসমীয়া ভক্তিমূলক গীতলৈ আজান পীৰৰ অৰিহণা কি? গতিকে আমি যিখিনি কথা ক'লোঁ যে জিকিৰৰ লগত আমি দেহ পিছাৰ গীতৰ মিল দেখা পাওঁ, আৰু ক'ৰবাত নহয় ক'ৰবাত আমাৰ অন্য অন্য লোকগীত বা বৰগীতৰো ক'ৰবাত নহয় ক'ৰবাত কিবা এটা মিল আছে। এই যে চন্দ্ৰৰ কথা ক'লোঁ আমি, ছবি ইত্যাদি চন্দ্ৰৰ কথা ক'লোঁ, সেই চন্দ্ৰ আমাৰ লোকগীত, আমাৰ বৰগীততো আছে চন্দ্ৰ, আৰু দেহ বিচাৰৰ গীততো নিশ্চয় চন্দ্ৰ আছে। গতিকে এই এনেকুৱা ধৰণৰকে কথাখিনি অলপ বিশ্লেষণাত্মকভাৱে আলোচনা কৰিব লাগিব। গতিকে জিকিৰ সম্পৰ্কীয় যিটো আলোচনা ইয়াতে আমি সামৰিছোঁ। ইয়াৰ পৰৱৰ্তী আলোচনাত আমি অসমীয়া লোকগীতৰ অন্তিমটি যি লোকগীত অৰ্থাৎ দেহ বিচাৰৰ গীত, আমি সেইটো আলোচনা কৰিম। আৰু তাৰপিছত সেইটোৰ পিছতে আমাৰ এইটো অধ্যায় শেষ হ'ব, তাৰপিছত আমি দ্বিতীয় অধ্যায়লৈ আগবাঢ়িম। আজিলৈ আমাৰ আলোচনা ইয়াতে সামৰিছোঁ। নমস্কাৰ।